উদয়াদিত্য সিংহক পয়জন দি পেলাই মাৰি পেলোৱা হয় তাৰ পাছত নোবেল সকলে বা যিসকল মন্ত্ৰী আছিলে তেওঁলোকে চুজ কৰে ৰামধ্বজ সিংহক এজ এ ৰজা হিচাপে তো হিজ ৰেইন ৱাজ ফুল অফ পাৱাৰ ক্লেশেছ between high officials in his kingdom হেতু সময় যোনজন বৰবৰুৱা আছিলে ৰামধ্বজ সিংহৰ সময়ত তেখেতক দেবেৰা বুলিও জনা গৈছিলে আৰু এই দেবেৰাই শুক্লামফাকটো মাৰি ৰামধ্বজ সিংহকটো পয়জন দিয়ে কিন্তু তাৰ পাছতো আৰু দুজনক মাৰে সুহুং এণ্ড গোবৰ ৰজা ইট ৱাজ এ পিৰিয়ড অফ উইক এণ্ড আনষ্টেবল আহোম কিংডম আৰু এই আতন বৰগোহাঁই জনৰ আণ্ডাৰতে বা তেখেতৰ দ্বাৰাই বিভিন্ন ধৰণৰ ৰিভল্ট হেতু সময়ত চলি থকা বিদ্ৰোহবিলাক সাবজিউম কৰা হয় বা দমন কৰা হয় ইনফেক্ট আতন বৰগোহাঁই গট দ্য অপৰচুনিটি টু নমিনেট কিংছ টু দ্য থ্ৰন মানে আতন বৰগোহাঁয়ে বা আতন বুঢ়াগোহাঁই এইটো অপৰচুনিটি পাইছিলে যে কিঙক নমিনেট কৰিব লাগে থ্ৰনৰ কাৰণে ঠিক আছে ফৰ ইনষ্টেন্স হি নমিনেটেড সুদাইফা and who took the Hindu title Parvatiya Raja and he resided at Swargadeo Hills. আতন বুঢ়াগোহাঁইক যেহেতু ভাল পোৱা নাছিলে বা আতন বৰগোহাঁইৰ লগতে ৰজাজনৰ ৰেইনটো ভাল পোৱা নাছিলে তো সেইকাৰণে লালু ফুলা বৰফুকন নামেৰে এজন আহিব আৰু তেখেতেও কি কৰিব এতিয়া ৰজাজনকে কিংজনকে মাৰি পেলাব এতিয়া লালু ফুলা বৰফুকনে এডভান্টেজ লৈ পেলাই গুৱাহাটীখন কি কৰিব মোগলৰ হাতত জাপি দিব তো ইন 1679 সুদাইফা was killed and সুলিকফা were chosen to the throne আৰু এই সুলিকফাই হৈছে যোনে জয়মস্তিক যে আমি পাওঁ শাস্তি দিছিলে তেখেতে হৈছে সুলিকফা